অসমবাসীৰ সপোন পূৰণ কৰিব নেকি ৰিয়ানে? মুস্তাক আলী টি-20 একেৰাহি 7টা অৰ্ধশতক। বিশ্বকাপৰ ভৰপক সময়ত দেখো তেতিয়া ৰিয়ানৰ চৰ্চা। অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে টি-20ত স্থান পাবনে ৰিয়ানে? দশক দশক জোৰা অপেক্ষাৰ মহেন্দ্ৰ ক্ষণ সমাগত নেকি নে আকৌ বঞ্চনাৰ বলি হ'ব অসমৰ ক্ৰিকেটাৰ? অংকুৰ বৰঠাকুৰৰ সৈতে দ্য ট্ৰুথ চাওক আজি নিশা 7:55 মিনিটত।